মাজবাটত 238 কেজি ভাং জব্দ, দুজন ভাং সৰবৰাহকাৰী কাটক। ওদালগুৰি জিলাৰ মাজবাট আৰক্ষীয়ে যোৱা নিশা অভিযান চলাই বৃহৎ পৰিমাণৰ ভাং জব্দ কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে যোৱা নিশা 9 বজাত গোপন সূত্ৰৰ খবৰৰ ভিত্তিত মাজবাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জয় সিং ডুবে, SI চিত্ৰনীল দাসৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে অসম অৰুণাচল সীমান্ত এলেকা চিকাৰীডাঙা অঞ্চলৰ নিকটৱৰ্তী সীমান্তৰ হাবিৰ মাজেৰে অৰুণাচলৰ পৰা সৰবৰাহ কৰি থকা অৱস্থাত বৃহৎ পৰিমাণৰ ভাং জব্দ কৰিবলৈ সমৰ্থ হোৱাৰ লগতে দুজন ভাং সৰবৰাহকাৰীক আটক কৰিবলৈ সমৰ্থ হয়। পিছত ভাংসহ লোক দুজনক নিশাই মাজবাট থানালৈ লৈ আহে। ভাং সৰবৰাহকাৰী দুজন হ'ল ওদালগুৰি থানা এলেকাৰ বাধাগাঁৱৰ নিকটৱৰ্তী কিষাণ বস্তিৰ অনিল খেৰৱাৰ আৰু মাজবাট থানা এলেকাৰ চিকাৰীডাঙা গাঁৱৰ সুকুমাৰ নাৰ্জাৰী। ইফালে ভাং সৰবৰাহকাৰী দুজনক খোদপোষ কৰাত উক্ত বৃহৎ পৰিমাণৰ ভাংখিনি মাজবাট থানা এলেকাৰ বাধাগাঁৱৰ পৰমিত বসুমতাৰী, প্ৰদীপ বসুমতাৰী আৰু গোলাপ বসুমতাৰীয়ে আনিবলৈ দিয়া বুলি জানিবলৈ দিয়ে। জব্দ কৰা ভাংখিনিৰ আনুষ্ঠানিক বজাৰ মূল্য 20 লাখ টকা হ'ব বুলি আৰক্ষীয়ে জানিবলৈ দিয়ে। নৰ্থ ইষ্ট লাইভ টুডে মাজবাট। অনিল খেৰৱাৰ ঘৰ ক'ত? বাদাগাঁও কিষাণ বস্তি। গাঞ্জা বেপাৰ কৰি আছিলে? বুকি আহি আছিলে। কাৰ হয় বস্তুটো? বস্তুটো বেলেগৰ হয়। কিমান বিনিময় কিমান পাইছিলা? মিনিমাম কিবা 230 পাই আছিলোঁ আমি কেজিত। কেজিত এজনৰ পৰমিত, পৰমিত কি লিখে বসুমতাৰী, আৰু এজন পৰলিপ বসুমতাৰী, আৰু এজন গোলাপ চন্দ বসুমতাৰী। ঘৰ ক'ত? বাদাগাঁও চন্দ। বাদাগাঁও? অৰুণাচল বাদাগাঁও? অৰুণাচল বাদাগাঁও হে পৰ ওদালগুৰি। ওদালগুৰি বাদাগাঁও। মই সুকুমাৰ নাজাৰী। ঘৰ ক'ত? মই 2 নম্বৰ চিকাৰীগাঁও। গাঞ্জা ব্যৱসায়ৰ লগত জড়িত নেকি? মইতো লগত লৈ গৈছে আৰু মানুহবিলাক, মানে ডাবল হাজিৰা গৈছে। আপুনি হাজিৰা গৈছে? কিমান পায় আপুনি? হাজিৰাটো 230 টকা দিছিলোঁ। 230 এটা বস্তাত নেকি? কিলোত? কিমান দিনৰ পৰা কৰি আছে আপুনি? মইতো প্ৰথমবাৰ গৈছিলোঁ, মই 15-17 কেজিমান আছিলে। এটা 15 আছিলে আৰু খোলা আছিল আৰু, মানে এইখিনিয়ে। মই আৰু বুকিবও নাজানো আৰু।